আমি ইতিমধ্যে ঢকুৱাখনত সংঘটিত হোৱা লোমহৰ্ষক হত্যাকাণ্ডৰ বিষয়ে আপোনালোকক জনাইছোঁ এজন লোকক হত্যা কৰি দুৰ্বৃত্তই জ্বলাই দিলে চুমনিৰ মাজত লোকজনৰ মৃতদেহ উদ্ধাৰ হয় হত্যাৰ বলি হোৱা লোকজন সুনীল গগৈ বুলি জানিব পৰা গৈছে সুনীল গগৈ ঘৰৰ পৰা মাত্ৰ দুশ মিটাৰ দূৰত্বতে এই ঘটনাটো সংঘটিত হৈছে ঢকুৱাখনৰ সাপটিয়াত ঘটিছে এই জঘন্য ঘটনা জলজীৱন মিছনৰ ঠিকাদাৰ আছিল সুনীল গগৈ অভিযন্তা জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰত সহযোগিতা কৰিছিল সুনীল গগৈয়ে আৰু জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰত সহযোগিতাৰ বাবে সুনীল গগৈ হত্যাৰ বলি হ'ল নেকি এনেধৰণৰ সন্দেহ এতিয়া প্ৰকাশ কৰিছে স্থানীয় লোক তথা পৰিয়ালৰ লোকে উল্লেখ দিয়ে যে সুনীল গগৈ বিজেপিৰ যুৱ মৰ্চাৰো এজন নেতা আছিল তেওঁৰ সদস্য আছিল এই ঘটনা সন্দৰ্ভত ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী গৈ উপস্থিত হৈছে আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীৰ তদন্তত সকলো কথা স্পষ্ট হৈ পৰিব কোনে কিয় হত্যা কৰিলে সুনীল গগৈক আৰু ঘটনাস্থলীত ইফালে উপস্থিত হয় শিক্ষামন্ত্ৰী ডাক্তৰ ৰনোজ টেগুই লগতে আৰক্ষী অধীক্ষকগৰাকী উপস্থিত হয় এই মুহূৰ্তত ডাক্তৰ ৰনোজ টেগুৰ মন্তব্য আহি পৰিছে ঘটনা সন্দৰ্ভত মন্তব্যটো শুনাব বিচাৰিছো হয় সুনীল গগৈয়ে খুব এজন সৰবৰশী সক্ৰিয় আৰু যথেষ্ট এণ্টাৰপ্ৰাইজিং যুৱক আছিল মই দীৰ্ঘদিনৰ পৰা তেখেতক ব্যক্তিগতভাৱে জানো তেখেতৰ এণ্টাৰপ্ৰিনাৰশ্বিপ মই জানো সকলো কামত তেখেতে উদ্যোগ লয় আৰু তেখেত এজন খুব সৎ আৰু বলিষ্ঠ লোক আছিল গতিকে তেখেতৰ এই সুকাবোৰ ঘটনাটো মই ৰাতিপুৱা অৱগত হৈছোঁ অপৰাধীয়ে খুব পৰিকল্পিতভাৱে তেখেতক হত্যা কৰিছে মই ৰাতিপুৱা ডি জি পিৰ লগত কথা পাতিছোঁ আৰু এতিয়া চি আই ডি ব্ৰাঞ্চৰ মানুহ গুৱাহাটীৰ পৰা আহি আছে তেওঁলোকে সোনকালে দুপৰীয়া মানুহ তেওঁলোকে পাই যাব আই জি পি নিজে আহি আছে গতিকে পুলিচৰ এটা উচিত তদন্ত কৰিব আৰু মই ভাবোঁ যে পুলিচে অপৰাধীক সোনকালে কৰায়ত্ব কৰিব কোনো বাচি যাব নোৱাৰে